অষ্ট্ৰেলিয়াত সৰ্ববৃহৎ জয় টীম ইণ্ডিয়াৰ। পাৰ টেষ্টত 295 ৰানত জয়লাভ ভাৰতৰ। কেপ্টেইন বুমৰাহৰ ধুমুহা। মেচখনৰ প্লেয়াৰ অৱ দ্য মেচ ভাৰতীয় দলৰ তাৰকা বেগী বলাৰ এইগৰাকী জসপ্ৰীত বুমৰাহ। জসপ্ৰীত বুমৰাহ পাৰ টেষ্টত জয়ৰ নায়ক হৈ গ'ল। নমস্কাৰ, আপোনালোকে বৰ্তমান চাবলৈ আৰম্ভ কৰিছে দিনটোৰ ফেচ অফ দ্য ডে। পাৰ টেষ্টত শেহতীয়াকৈ ভাৰতীয় খেলুৱৈসকলৰ শক্তিশালী প্ৰদৰ্শন। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে এক দৰ্শনীয় জয় পঞ্জীয়ন টীম ইণ্ডিয়াৰ। আই চি চিৰ শেহতীয়া টেষ্ট ৰেংকিঙত পুনৰবাৰ শীৰ্ষস্থান দখল কৰিলে ভাৰতীয় দলৰ তাৰকা বেগী বলাৰ জসপ্ৰীত বুমৰাহ। পাৰ টেষ্টত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলা প্ৰথমখন টেষ্ট মেচত উজ্জ্বল প্ৰদৰ্শন আগবঢ়াই মুঠ 8টা উইকেট দখল কৰে বুমৰাহে। তাৰোপৰি বুমৰাহক খেলখনৰ শ্ৰেষ্ঠ খেলুৱৈ হিচাপে ইতিমধ্যে নিৰ্বাচিত কৰা হয়। ৰোহিত শৰ্মাৰ অনুপস্থিতিত বুমৰাহে এই মেচখনৰ অধিনায়কত্ব কৰিছিল আৰু তেওঁৰ নেতৃত্বত দলটোৱে ইতিমধ্যে এক বৃহৎ জয় পঞ্জীয়ন কৰে। টেষ্টত নম্বৰ 1 বলাৰ হিচাপে পৰিগণিত হৈছে এতিয়া এইগৰাকী বুমৰাহ। দক্ষিণ আফ্ৰিকাৰ বেগী বলাৰ কাগিজ ৰাবাদাকো পিছ পেলালে বুমৰাহে। টেষ্ট ৰেংকিঙত জসপ্ৰীত বুমৰাহৰ ৰেটিং পইণ্ট আছিল 883। বুমৰাহৰ বিধ্বংসী ৰূপ দেখা গ'ল অফ দ্য স্পট। বলেৰে তেওঁ এক আলোড়নৰ সৃষ্টি কৰিছিল। টেষ্ট মেচখনৰ প্ৰথম ইনিংছত বিপক্ষ দলৰ শীৰ্ষ 3গৰাকী বেটছমেনক আউট কৰে জসপ্ৰীত বুমৰাহে আৰু এতিয়া তেওঁ হৈ পৰিছে বিশ্বৰ 1 নম্বৰ বলাৰ। ইয়াৰ উপৰিও তেওঁ বিগত 24 বছৰত সৰ্বোত্তম গড় লাভ কৰা বলাৰ হিচাপে পৰিগণিত হৈছে। গ্লেন মেকগাৰ্থে প্ৰতি 20.8 বলত এটা উইকেট লোৱাৰ বিপৰীতে বুমৰাহে 20.3 বলত এটা উইকেট দখল কৰিছে। দিনটোৰ ফেচ হিচাপে জানোৱা হওক যে কেনেকৈ আৰম্ভ হৈছিল বুমৰাহৰ ক্ৰিকেট যাত্ৰা। ভাৰতীয় ক্ৰিকেট দলৰ এজন অন্যতম বেগী বলাৰ জসপ্ৰীত বুমৰাহ। বুমৰাহৰ সম্পূৰ্ণ নাম জসপ্ৰীত জসবীৰ সিং বুমৰাহ। এদিনীয়া ক্ৰিকেটত সৰ্বাধিক তথা দ্ৰুততম 100 উইকেট দখল কৰা ভাৰতৰ দ্বিতীয়জন বলাৰ বুমৰাহ। ইয়াৰ সমান্তৰালকৈ ক্ৰিকেটৰ আটাইতকৈ দীঘলীয়া ফৰ্মেটত বেটৰ সৈতে এটা অভাৰত সৰ্বাধিক ৰাণ সংগ্ৰহৰ অভিলেখো বুমৰাহৰ হাততে আছে। 1993 চনৰ 6 ডিচেম্বৰত আহমেদাবাদত এটা শিখ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল এইগৰাকী জসপ্ৰীত বুমৰাহে আৰু 14 বছৰ বয়সৰ পৰা ক্ৰিকেট কেৰিয়াৰ আৰম্ভ কৰিছিল বুমৰাহে। 2013 চনত গুজৰাটৰ পৰা প্ৰথম শ্ৰেণীৰ ক্ৰিকেট কেৰিয়াৰ আৰম্ভ কৰিছিল বুমৰাহে। ৰঞ্জী ট্ৰফিটো বুমৰাহৰ প্ৰদৰ্শন আছিল উৎকৃষ্ট। 2012-13 চনত ছৈয়দ মুস্তাক আলী ট্ৰফিত মহাৰাষ্ট্ৰৰ বিৰুদ্ধে টি20ত অভিষেক ঘটাই বুমৰাহে। আনহাতে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ পৰাই বুমৰাহৰ কেৰিয়াৰৰ অগ্ৰগতি হয়। IPLৰ পৰাই জসপ্ৰীত বুমৰাহৰ কেৰিয়াৰৰ উত্থান লাভ কৰিছে। মুম্বাই ইণ্ডিয়ানছে বুমৰাহৰ দক্ষতাৰ ওপৰত বিশেষ গৌৰৱান্বিত হৈছে। IPL অভিষেক মেচত বুমৰাহে নিজৰ বলিঙৰ জৰিয়তে চাঞ্চল্যৰ সৃষ্টি কৰিছিল আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালোৰৰ বিৰুদ্ধে 3টা ডাঙৰ উইকেট দখল কৰে। 2016 চনৰ 23 জানুৱাৰীত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰ আৰম্ভ কৰিছিল জসপ্ৰীত বুমৰাহে। 7 বছৰীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ভাৰতৰ হৈ মুঠ 162খন খেল খেলিছে জসপ্ৰীত বুমৰাহে। 2019 চনৰ বিশ্বকাপৰ শ্ৰেষ্ঠ দলত অন্তৰ্ভুক্ত কৰিছিল ICC এগৰাকী জসপ্ৰীত বুমৰাহক। আৰু আজি দিনটোত পুনৰ এবাৰ চৰ্চিত হৈছে বেগী বলাৰ জসপ্ৰীত বুমৰাহ। আজি দিনটোত তেওঁ পুনৰ এখন মেচৰ অৰ্থাৎ পাৰ্ট টেষ্টত প্লেয়াৰ অৱ দ্য মেচ হিচাপে তেওঁ পৰিগণিত হৈছে আৰু দিনটোৰ সৰ্বাধিক চৰ্চিত বিষয় তথা মুখ হিচাপে আজি এইগৰাকী জসপ্ৰীত বুমৰাহক কেন্দ্ৰ কৰি আগবঢ়ালো ফেচ অফ দ্য ডে এই বিশেষ প্ৰতিবেদন। আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।